আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে theuniqueasomiya পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত পিজি এডমিশনৰ কাৰণে নটিফিকেশন প্ৰকাশ পাইছে গতিকে মই আজিৰ এই ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম যে এই পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত কি সাবজেক্টত পিজি কৰিব পাৰি অনলাইন কেতে ষ্টাৰ্ট হ'ব লাষ্ট ডেট কিমান এডমিশন ফিজ কিমান বা এই ধৰণৰ যিকোনো তথ্য আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে জানিবলৈ পাব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে আপুনি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকক সেই পিজি এডমিশনৰ যিটো নটিফিকেশন সেই নটিফিকেশনটো আপোনালোকক দেখুৱাই ল'ব খুজিছোঁ সো আপোনালোকক সেই নটিফিকেশনটো দেখুৱাই লওঁ এয়া হ'ল পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ পিজি এডমিশনৰ নোটিছ ইয়াতে দেখা পাইছে নোটিছ ফৰ এডমিশন ইন পোষ্ট গ্ৰেজুৱেট কোৰ্सेस সেশন 2022-23 প্ৰকাশ পাইছে বহুত দিন আগতে 27 জুলাই 2022 তাৰিখে প্ৰকাশ পাইছিলে সো একো নাই চাওক কি লিখিছে ইন্টাৰেষ্টেড ষ্টুডেণ্টছ আৰ ৰিকুৱেষ্টেড টু ভিজিট admission.pgmdasarapur.ac.in এইটো ৱেবছাইট যোগে এপ্লাই কৰিব লাগিব আৰু কি কোৰ্সত এপ্লাই কৰিব পাৰে চাওক পিজি ইন এছামিজ পিজি ইন পলিটিকেল সায়েন্স এই দুটা বিষয়ত দুটা ডিপাৰ্টমেণ্টত পিজি কৰিব পাৰে দুইটাৰে অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 1 আগষ্ট তাৰিখে আৰু ইয়াৰ লাষ্ট ডেটটো হ'ল 12 আগষ্ট আৰু মেৰিট লিষ্ট প্ৰকাশ পোৱাৰ ডেট হ'ল 13 আগষ্ট আৰু ডেট অফ এডমিশনটো হ'ল পিজি এছামিজৰ কাৰণে এডমিশন ডেট 16 আগষ্ট আৰু পলিটিকেল সায়েন্সত পিজি এডমিশনৰ ডেটটো হ'ল 17 আগষ্ট তাৰ পিছত ইয়াতে কিছু ইম্পৰ্টেন্ট ইনষ্ট্ৰাকশন দিয়া আছে চাওক কি লিখিছে প্ৰথমতে কোৱা হৈছে যে students are required to apply for admission online as per above schedule ওপৰত দিয়া schedule মতে অনলাইন এডমিশনৰ কাৰণে এপ্লাই কৰিব দিছে তাৰ পিছত কৈছে admission will be strictly on the merit basis that is the list of successful candidates in Guwahati University postgraduate entrance PGET 2022 অর্থাৎ PGET 2022 যে মেৰিট লিষ্ট সেই মেৰিট লিষ্ট হিচাপে যে এডমিশন পাব false or wrong entry of any information and upload of file will lead to the rejection cancellation of the admission যদি ভুল নাইবা মিছা ডকুমেন্ট দিয়ে তেতিয়াহলে এডমিশনটো ক্যান্সেল হৈ যাব upload required scanned original testimonials of qualifying examination and all other documents requirements অর্থাৎ অৰিজিনাল টেষ্টিমনিয়ালছ যিবিলাক আপোনাৰ BA B.Sc B.Com যেটো কোৰ্স কৰিছে তাৰে অৰিজিনাল ডকুমেন্টছ বিলাক স্ক্যান কৰি আপলোড কৰিব লাগিব তাৰ পিছত এডমিশন ফিজ ₹10,000 ফৰ ফাৰ্স্ট সেমিস্টাৰ নন ৰিফান্ডেবল ফাৰ্স্ট সেমিস্টাৰ যেটো এডমিশন ফিজ হে 10,000 আৰু ঘূৰাই দিয়া নহয় এবাৰ এডমিশন হোৱাৰ পিছত এডমিশন ফিজ have to be deposited in the college office টকাখিনি জমা দিব লাগিব from second semester the admission fees will be 12,000 per semester আৰু second semester পৰা third semester fourth semester লৈকে per semester admission fees to হ'ব 12,000 তাৰ পিছত কৈছে admission will be in offline mode admission হ'ব all students are requested to be present in the college on the date of admission along with all testimonials আৰু এডমিশনৰ দিনা সকলো ডকুমেন্টছ বিলাক লৈ কলেজত গৈ উপস্থিত হ'ব লাগিব কিন্তু এটা কথা অফলাইনত এডমিশন হলেও কিন্তু এপ্লাইটো কিন্তু অনলাইনত হ'ব আৰু চাওক all concerned are requested to visit college website www.pgmdharapur.ac.in এইটো ৱেবছাইটত আপোনালোকে চাই থাকিব দিছে ইয়াতে ইনফৰমেশন বিলাক দিয়া হ'ব সো এইখিনি হল ইনফৰমেশন এতিয়া মই আপোনালোকক দেখুৱাম যে অনলাইনত কেনেকৈ এপ্লাই কৰিব তাৰ কাৰণে প্ৰথমতে আপোনালোকে ৱেবছাইটত যাব কলেজৰ ৱেবছাইটত গলে আপোনালোকে এনেকৈ ইন্টাৰফেস পাব মই ডেসক্ৰিপশন বক্সত লিংক দি দিম সো ইয়াতে আহাৰ পিছত চাওক এইটো তলত কৰ্নাৰ দেখা হৈছে অনলাইন এডমিশন তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নতুন এটা ইন্টাৰফেস আহি যাব এনেকৈ চাওক আহি গৈছে ইয়াতে তল স্ক্ৰল ডাউন কৰি ইয়াতে আপোনালোকে নিউ এপ্লিকেন্ট ৰেজিষ্ট্ৰেচন তাতে যাব ইয়াতে আপোনাৰ ফাৰ্স্ট নেম মিডল নেম লাষ্ট নেম ইমেইল আইডি ফোন নাম্বাৰ এই গোটেই ইনফৰমেশন বিলাক দি সাবমিট কৰি আপুনি ৰেজিষ্টাৰ কৰিব তাৰ পিছত আকৌ লগইন কৰি ফৰ্ম ফিলআপ কৰিব পাৰিব সো এইখিনি হল আজিৰ ভিডিও আশা কৰিছো আপোনালোকে ভিডিওটো ভাল পাইছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক
যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে পাব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ